অকণিহত আজি মই তোমালোকক এটা নতুন সাধু কথা কম আৰু সাধুটো হল বুঢ়া বুঢ়ী আৰু শিয়াল শিয়াল হৈছে পৃথিৱীৰ ভিতৰতে আটাইতকৈ টেঙৰ জীৱ আৰু আজিনো শিয়ালে বুঢ়া বুঢ়ীৰ লগত কি টেঙৰ আমি আহা বুঢ়াক আজি আমি ভালকৈ জালত পেলাব লাগিব ককা আপুনি কচুক এচাই ৰুইছেনে সিজাই ৰুইছে বোপাই মই কচুক এচাই ৰুইছো অ ককা আপুনি কচু ৰুব জনা নাই নহয় কচুবোৰ আগেয়ে সিজাই লওক কচুবোৰ দি প্ৰতিটো গাঁততে ঢি যোজোপা ডাঙৰ ডাঙৰ কচু গছ হৈ আছে হয় নেকি তেনেহলে মই কচুবোৰ গৈ হে এটা শিয়ালে মোক ভাল বুদ্ধি এটা দিছে কচুবোৰ হেনো সিজাই ৰুলে একে ৰাতিৰ ভিতৰতে ডাঙৰ হৈ যাব সেইকাৰণে সেইখিনি এতিয়া সিজাই লমগৈ জানো মই হলে ভাল দেখা নাই মোৰ কচু ৰোৱা এতিয়া হৈ গল কাইলৈ ৰাতি পুৱাই আহিম কচুবোৰ চাগে তেতিয়ালৈ ডাঙৰ হৈ থাকিব ৰাতি পুৱাবই হল উঠো আৰু এতিয়াই সোনকালে গৈ কচুডৰা চাই আহোঁগৈ ডাঙৰেই হৈ গল চাগে অ কি হৈ গল ইয়া ধ শিয়ালে মোক মূৰ্খ সজালে ৰহ শিয়ালকো মই শুদাই নেৰু মই কুটক তুলিম বৈ বহি আজি মোৰ মূৰত এটা বুদ্ধি আহিছে আজি তই মোৰ গাত কিছুমান লালি গুড় ঢালি থ গুৰৰ গোন্ধ পাই যেতিয়া জাকে জাকে মাখি আহি মোৰ গাত পৰিব তেতিয়া তই ইনাই বিনাই বুঢ়া মৰিল বুলি কান্দিবি তোৰ কান্দোন শুনি শিয়ালবোৰে ওচৰ চাপি আহি কি হৈছে বুলি তোক সুধিলেই তই সিহঁতক বুঢ়া মৰিল বুলি কবি আৰু সো ভিতৰৰ পৰা উলিয়াই লৈ গৈ খাবলৈ কবি মোৰ ওচৰতে এডাল টাঙোন লুকুৱাই থবি সিহঁতে মোক উলিয়াই নিবলৈ ঘৰৰ ভিতৰ কোমালেই তই লাহেকৈ দুৱাৰখন জপাই দিবি দিলেই মই সাউতকৈ উঠি টাঙোনডাল লৈ সিহঁতক কোবাই মাৰিম

মই নাম লগাই দিওঁ তহঁতে আহিলি শিয়ালে বাটত একো দিগদাৰ কৰা নাছিলে নে দিগদাৰ কৰিছিলে বুঢ়াই সোধাত বুঢ়ীয়ে সকলোবোৰ ৰাস্তাৰ ঘটনাৰ কথা বিপৰি কলে আৰু এতিয়া কঁঠালে পেলালে মুচি আৰু আমিও আহিলো গুচি